অসমৰ মানুহৰ পৰা এই টকা উলাই গৈ আছে কোনোবাই মাটি বিক্ৰী কৰিছে গহনা কাঢ়ি লৈ গৈছে আৰু একো একোটা পৰিয়াল ধ্বংস হৈ গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি হোজাই জিলা সদৰ শংকৰদেৱ নগৰৰ খেলপথাৰত ড্ৰাগছমুক্ত অসম গঢ়ি তোলাৰ উদ্দেশ্যে বিগত দুমাহত অসম আৰক্ষীয়ে চলোৱা অভিযানৰ সময়ত জব্দ কৰা ড্ৰাগছ বিনষ্ট কৰাৰ বাবে আয়োজিত এক কাৰ্যসূচীত অংশগ্ৰহণ কৰে এই কাৰ্যসূচীৰ অংশ হিচাপে মুখ্যমন্ত্ৰীয়ে জব্দকৃত ড্ৰাগছত অগ্নিসংযোগ কৰে এই অনুষ্ঠানত 324.732 গ্ৰাম হেৰইন 1015 কিলো 627 গ্ৰাম কেনাবিছ আৰু 35,522 সংখ্যক নিচাযুক্ত টেবলেট জ্বলাই দিয়া হয় অসম আৰক্ষীৰ চেণ্ট্ৰেল ৰেঞ্জৰ অধীনত পৰা গোলাঘাট ডিফু নগাঁও আৰু হোজাইত আমি ড্ৰাগছবিলাক জব্দকৃত ড্ৰাগছবিলাক দাহন কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ উইথ দ্য পাৰ্মিশ্যন অফ দ্য কোৰ্ট আজি আমি নগাঁৱত ৰাতিপুৱা ড্ৰাগছ জ্বলালোঁ আজি আমি হোজাইত এই ড্ৰাগছ জ্বলাবৰ কাৰণে ইয়াত সমবেত হৈছোঁ হোজাইত আমি 3 কেজি 24 গ্ৰাম হিৰইন 1015 কেজি 627 গ্ৰাম গাঞ্জা আৰু 35,552টা টেবলেট আমি দাহন কৰিম আৰু টোটেল ইয়াৰ যিটো কষ্ট সেইটো হ'ল 14 ক্ৰ'ৰ ৰুপিজ অৰ্থাৎ 14 কোটি টকাৰ ড্ৰাগছ আমি ইয়াতে আজি জ্বলাম অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে চৰকাৰে ড্ৰাগছৰ বিৰুদ্ধে শূন্য সহনশীলতা নীতি অৱলম্বন কৰিছে বুলি মন্তব্য কৰে ড্ৰাগছৰ পৰিমাণ হ'ল 163 কোটি টকা 163 এই 163 কোটি টকা আমি কেতিয়া জব্দ কৰিছোঁ যেতিয়া পুলিচ সতৰ্ক হৈছে আডাৰৱাইজ আমি ক'ব পাৰোঁ যে মাহত 100 কোটি টকাৰ ড্ৰাগছটো আহে আৰু যদি আমি কওঁ যে আমি ধৰাত পৰা ড্ৰাগছখিনি টোটেল ড্ৰাগছৰ অনলি 10-20% দেন দ্য টোটেল ড্ৰাগছ বিজনেছ কিমান হ'ব মই হিচাপ কৰি ক'ব নোৱাৰোঁ মাহত যদি 100 কোটি হয় আৰু সেইটো যদি 20% হয় ডেট মিনছ টোটেল ড্ৰাগছ বিজনেছ পাৰ মান্থ ইজ 500 ক্ৰ'ৰ আৰু 12 মাহত ইট উইল বি 5-6,000 ক্ৰ'ৰ ইয়াৰ কোনো টেক্স নাই ইয়াৰ কোনো GST নাই অসমৰ মানুহৰ পৰা এই টকা ওলাই গৈ আছে কোনোবাই মাটি বিক্ৰী কৰিছে গহনা কাঢ়ি লৈ গৈছে আৰু একো একোটা পৰিয়াল ধ্বংস হৈ গৈছে আজি মই অসম আৰক্ষীক ধন্যবাদ আৰু অভিনন্দন জনাওঁ যে তেওঁলোকৰ প্ৰচেষ্টাত যোৱা 2 মাহত 163 কোটি টকাৰ ড্ৰাগছ ধৰাত পৰিছে কিন্তু ইয়াতকৈও বহুত বেছি ড্ৰাগছৰ কাম সমাজত হৈ আছে বা অসমেদি ভাৰতবৰ্ষৰ আন ৰাজ্যবিলাকলৈকে ওলাই গৈ আছে মই আৰক্ষীক অনুৰোধ কৰিম যে দিনে নিশাই পৰিশ্ৰম কৰি আমাৰ ড্ৰাগছৰ ছাপ্লাই লাইন আমি কাটি দিব লাগে কনজামশ্যন লাইন আমি কাটি দিব লাগে স্বাস্থ্য আৰু সমাজ কল্যাণ বিভাগে লগ লাগি ড্ৰাগছত আসক্ত যুৱকসকলক ৰিহেব কৰিব লাগে যাতে ইয়াতে গ্ৰাহকো নোহোৱা হয় কিনা বেচাও বন্ধ হয় আৰু বাহিৰলৈকেও যাতে ড্ৰাগছ যাব নোৱাৰে আজি আমি হোজাইত আপোনালোকৰ সন্মুখত উইথ দ্য পাৰ্মিশ্যন অফ অনাৰেবল কোৰ্ট আমি 324 কেজি 240 গ্ৰাম হিৰইন আমি জ্বলাব খুজিছোঁ 4 কেজি প্ৰায় হিৰইন পাৰ কেজি যদি 1.5 কোটি বুলি ধৰোঁ দিছ ইজ এ ড্ৰাগছ ৱৰ্থ 7.5 ক্ৰ'ৰ ৰুপিজ তাৰ লগত
1,015 কেজি গাঁজা আর 35,552টা আমি টেবলেট ইয়াতে জ্বলাম। মই হোজাই আরক্ষীক ধন্যবাদ জানাম, আদালতকো মই ধন্যবাদ জানাম এই ড্রাগস খেনি আমাক জ্বলাবলৈ অনুমতি দিয়া বাবে। আমি অসম সরকারে ড্রাগসর বিরুদ্ধে শূন্য সহনশীলতার নীতিরে আগবাহিছো। মই অসম আরক্ষীক আইনের ভিতর থাকি এক্সট্রিমর পর এক্সট্রিম অ্যাকশন লবলৈ কৈছো এগেইনস্ট দ্য ড্রাগস পেডলার্স এন্ড ড্রাগস কিংপিন। আনহাতে মুখ্যমন্ত্রীগৰাকীয়ে ড্রাগছ ব্যবসায়ীসকলৰ বিৰুদ্ধে সহমৰ্মিতা প্ৰকাশ কৰাৰ প্ৰশ্ন উঠিবই নোৱাৰে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। অভিযানত অসম আৰক্ষীয়ে প্ৰদৰ্শন কৰা সাহসিকতা আৰু নিষ্ঠাৰো মুখ্যমন্ত্ৰীয়ে শলাগ লয়। এই অনুষ্ঠানত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তয়ো ভাষণ আগবঢ়ায়। কাৰ্যসূচীত হোজাই সমষ্টিৰ বিধায়ক ৰামকৃষ্ণ ঘোষ, লামডিং সমষ্টিৰ বিধায়ক শিবু মিশ্ৰ, যমুনামুখৰ বিধায়ক সিৰাজউদ্দিন আজমলো উপস্থিত থাকে। হোজাইৰ প্ৰতিবেদক জেচিচি ডিজিটেল।